নমস্কাৰ শিক্ষাৰ্থীসকল, আপোনালোক সকলোকে এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। মই জাহ্নৱী দেৱী, সহকাৰী অধ্যাপিকা ৰাজনীতি বিজ্ঞান বিষয়, কৃষ্ণকান্ত সন্দিকৈ, ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়। আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে ৰাষ্ট্ৰৰ উৎপত্তি সম্পৰ্কীয় সামাজিক চুক্তি তত্ত্বটোৰ বিষয়ে আলোচনা কৰিম। আমি আটায়ে জানো যে ৰাজনীতি বিজ্ঞান বিষয়ত ৰাষ্ট্ৰ হৈছে এটা উল্লেখযোগ্য টপিক। এই ৰাষ্ট্ৰৰ উৎপত্তি সম্পৰ্কীয় বিভিন্ন পণ্ডিতে বিভিন্ন তত্ত্ব আগবঢ়াইছে। এই তত্ত্বসমূহে বিভিন্ন দৃষ্টিকোণৰ পৰা ৰাষ্ট্ৰৰ উৎপত্তি সম্পৰ্কে বিশ্লেষণ কৰে। এই তত্ত্বসমূহৰ ভিতৰত এটা উল্লেখযোগ্য তত্ত্ব হৈছে সামাজিক চুক্তি তত্ত্ব। সামাজিক চুক্তি তত্ত্বই এই মত পোষণ কৰে যে ৰাষ্ট্ৰখন মানুহৰ মাজত সম্পাদিত হোৱা এক চুক্তিৰ ফলস্বৰূপে সৃষ্টি হৈছে। এই সামাজিক চুক্তি তত্ত্বই এইটো বিশ্বাস কৰে যে ৰাষ্ট্ৰৰ উৎপত্তিৰ আগতে মানুহে প্ৰাকৃতিক অৱস্থাত বসবাস কৰিছিল। এই প্ৰাকৃতিক অৱস্থাত কোনো ধৰণৰ কৰ্তৃপক্ষ বা কোনো ধৰণৰ অনুষ্ঠান নাছিল যিয়ে মানুহৰ আচাৰ ব্যৱহাৰ তথা তেওঁলোকৰ পৰস্পৰৰ মাজৰ সম্পৰ্ক নিয়ন্ত্ৰণ বা পৰিচালনা কৰিব পাৰিছিল। সেয়েহে মানুহে এই প্ৰাকৃতিক অৱস্থাত এটা সময়ত তেওঁলোকৰ এক নিয়ন্ত্ৰণ, তেওঁলোকৰ সম্পৰ্ক তথা তেওঁলোকৰ আচাৰ ব্যৱহাৰ নিয়ন্ত্ৰণ কৰিবলৈ আৰু এক সুস্থিৰ তথা সবল জীৱন যাপন কৰিবলৈ আৰু শান্তিৰে জীৱন অতিবাহিত কৰিবলৈ এক নিৰ্দিষ্ট অনুষ্ঠানৰ বা এক নিৰ্দিষ্ট কৰ্তৃপক্ষৰ প্ৰয়োজন অনুভৱ কৰিছিল। এই প্ৰয়োজন অনুভৱ কৰিয়ে মানুহে প্ৰাকৃতিক অৱস্থাত তেওঁলোকৰ মাজত এক চুক্তি স্বাক্ষৰ কৰিছিল আৰু এই চুক্তিৰ জৰিয়তে ৰাষ্ট্ৰৰ সৃষ্টি হৈছিল বুলি সামাজিক চুক্তি তত্ত্বই মত পোষণ কৰে। ৰাষ্ট্ৰৰ উৎপত্তি সম্পৰ্কীয় সামাজিক চুক্তিটো বিশেষকৈ তিনিজন চিন্তাবিদৰ সৈতে জড়িত। এই চিন্তাবিদসকল হৈছে থমাছ হবছ, জন লক আৰু জা জেক ৰুছ'। শিক্ষাৰ্থীসকল, আমি এই ভিডিঅ'টোত থমাছ হবছৰ সামাজিক চুক্তি তত্ত্বৰ বিষয়ে আলোচনা কৰিম। থমাছ হবছ এগৰাকী ইংৰাজ চিন্তাবিদ আছিল। তেওঁৰ গ্ৰন্থ লেভিয়াথনৰ জৰিয়তে সামাজিক চুক্তি তত্ত্বটো বিশ্লেষণ কৰিছে। থমাছ হবছেও এইটো মত প্ৰকাশ কৰিছিল যে ৰাষ্ট্ৰৰ সৃষ্টি বা উৎপত্তিৰ আগতে মানুহে প্ৰাকৃতিক অৱস্থাত বসবাস কৰিছিল। থমাছ হবছৰ মতে এই প্ৰাকৃতিক অৱস্থা প্ৰাক ৰাজনৈতিক আৰু প্ৰাক সামাজিক আছিল। থমাছ হবছে যেতিয়া এই প্ৰাকৃতিক অৱস্থাৰ বিষয়ে বিশ্লেষণ কৰিছে, তেওঁ মানুহৰ চৰিত্ৰ বা হিউমেন নেচাৰৰ বিষয়ে এক নকাৰাত্মক অৰ্থাৎ নিগেটিভ পিকচাৰ এখন দাঙি ধৰিছে। তেওঁৰ মতে সামাজিক অৱস্থাত মানুহৰ চৰিত্ৰ বা হিউমেন নেচাৰ অতি নিষ্ঠুৰ, নিজ স্বাৰ্থপৰ আছিল। অৰ্থাৎ প্ৰাকৃতিক অৱস্থাত মানুহ অতিকৈ স্বাৰ্থপৰ আছিল। ভুল অশুদ্ধ বা কি শুদ্ধ কি ভুল এই বিষয়ে মানুহৰ মাজত কোনো ধৰণৰ ধাৰণাই নাছিল। প্ৰতিজন ব্যক্তিয়ে আন এজন ব্যক্তিৰ শত্ৰু আছিল আৰু মানুহে সকলো সময়তে যুদ্ধ অথবা সংঘাতৰ আশংকাত জীৱন নিৰ্বাহ কৰিছিল। অৰ্থাৎ থমাছ হবছৰ মতে যোৰ যাৰ মুলুক তাৰ এই নীতিটোৱে প্ৰাকৃতিক অৱস্থাৰ মূল নীতি আছিল। এই প্ৰাকৃতিক অৱস্থাত শান্তি, সহনশীলতা বা সহাৱস্থানৰ কোনো ধৰণৰ নীতিয়ে প্ৰাধান্য লাভ কৰা নাছিল। থমাছ হবছৰ মতে এনেকুৱা মানুহে এটা সময়ত অৰ্থাৎ সময় অতিবাহিত হোৱাৰ লগে লগে মানুহে এনেকুৱা ধৰণৰ কষ্টকৰ জীৱনৰ পৰা মুক্তি লাভ কৰাৰ উদ্দেশ্যে এক নিৰ্দিষ্ট চুক্তি সম্পাদন কৰিছিল আৰু এই চুক্তিৰ জৰিয়তে তেওঁলোকে এক চৰকাৰ, পৌৰ চৰকাৰ এখন গঠন কৰিছিল। যদি আমি থমাছ হবছৰ সামাজিক চুক্তি তত্ত্বটো বিশ্লেষণ কৰোঁ, তেতিয়া আমি দেখিবলৈ পাম যে এই সামাজিক চুক্তি তত্ত্বৰ কিছুমান বৈশিষ্ট্য আছে। থমাছ হবছৰ মতে মানুহে চুক্তি সম্পাদন কৰি তেওঁলোকৰ নিজৰ মাজতে চুক্তি সম্পাদন কৰি তেওঁলোকৰ সকলো ধৰণৰ অধিকাৰ কেৱল নিজৰ স্বৰক্ষণৰ অধিকাৰ বাদে সকলো অধিকাৰ তেওঁলোকে এজন ব্যক্তি বা এক ব্যক্তিগোটৰ হাতত সমৰ্পণ কৰিছিল। এই ব্যক্তি বা ব্যক্তিগোটেই আছিল সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী। থমাছ হবছৰ মতে এই সাৰ্বভৌম কৰ্তৃপক্ষ চুক্তিটোৰ এটা অংশ নাছিল। যিহেতু জনসাধাৰণে
স্বইচ্ছাই এই চুক্তি সম্পাদন কৰিছিল আৰু তেওঁলোকে সাৰ্বভৌম ক্ষমতাৰ সৃষ্টি কৰিছিল। গতিকে মানুহৰ বা জনসাধাৰণৰ এই চুক্তিৰ নীতি নিয়ম উলংঘা কৰা বা সাৰ্বভৌম কৰ্তৃত্বৰ বিৰোধাচৰণ কৰা কোনো ধৰণৰ অধিকাৰ নাছিল। থমাছ হবছৰ মতে এই চুক্তিৰ জৰিয়তে সৃষ্টি হোৱা সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী ব্যক্তি বা ব্যক্তিগোট আছিল অবিভাজ্য আৰু সৰ্বোচ্চ ক্ষমতাৰ অধিকাৰী। অৰ্থাৎ থমাছ হবছৰ সামাজিক চুক্তিতত্ব অনুসৰি সাৰ্বভৌম কৰ্তৃত্ব আছিল অবিভাজ্য আৰু অপৰিসীম। অৰ্থাৎ এই সাৰ্বভৌম কৰ্তৃপক্ষ জনসাধাৰণৰ ওচৰত দায়বদ্ধ নাছিল। এই সাৰ্বভৌম কৰ্তৃপক্ষৰ আদেশকেই আইন বুলি গণ্য কৰা হৈছিল। অৰ্থাৎ এই সাৰ্বভৌম কৰ্তৃপক্ষই আছিল ৰাষ্ট্ৰত আইনৰ একমাত্ৰ উৎস। গতিকে থমাছ হবছে এই সামাজিক চুক্তিৰ জৰিয়তে এক সৰ্বোচ্চ আৰু অবিভাজ্য সাৰ্বভৌম ক্ষমতাৰ সৃষ্টি কৰি ৰাষ্ট্ৰৰ সৃষ্টি হোৱা বুলি মত পোষণ কৰিছে। থমাছ হবছৰ এই সামাজিক চুক্তি তত্ত্বটো বিভিন্ন পণ্ডিতে বিভিন্ন ক্ষেত্ৰত সমালোচনা কৰিছে। সমালোচকসকলে এইটো উল্লেখ কৰিছে যে সামাজিক চুক্তি তত্ত্বৰ কোনো ঐতিহাসিক ভিত্তি নাই। অৰ্থাৎ তেওঁলোকৰ মতে ইতিহাসত এনে কোনো প্ৰমাণ বা এনে কোনো তথ্য নাই যিয়ে এইটো প্ৰমাণিত কৰে যে মানুহৰ মাজত সম্পাদিত হোৱা চুক্তিৰ জৰিয়তেহে ৰাষ্ট্ৰৰ সৃষ্টি হৈছিল। সামাজিক চুক্তি তত্ত্বটো সমালোচনা কৰি ঐতিহাসিক বা ক্ৰমবিকাশমূলক তত্ত্বৰ সমালোচকসকলে এইটো কৈছে যে ৰাষ্ট্ৰটো কোনো পধ্যে এক কৃত্ৰিম অনুষ্ঠান নহয়। সমাজৰ বা সময়ৰ ক্ৰমবিকাশৰ ফলস্বৰূপে ৰাষ্ট্ৰৰ সৃষ্টি হৈছে আৰু ৰাষ্ট্ৰৰ এক নিৰ্দিষ্ট ক্ৰমবিকাশমূলক চৰিত্ৰ আছে। আকৌ সমালোচকসকলে এইটোও কৈছে যে থমাছ হবছে মানুহৰ চৰিত্ৰৰ বিষয়ে এক অতি নকাৰাত্মক ছবি দাঙি ধৰিছে। অৰ্থাৎ থমাছ হবছে এইটো কৈছে যে প্ৰাকৃতিক অৱস্থাত মানুহৰ চৰিত্ৰ অতি নিজ নিষ্ঠুৰ আছিল। কিন্তু সমালোচকসকলে এইটো মত পোষণ কৰে যে প্ৰাকৃতিক অৱস্থাটো মানুহৰ এই নকাৰাত্মক গুণসমূহৰ লগতে কিছুমান সকাৰাত্মক গুণো আছিল। প্ৰাকৃতিক অৱস্থাত মানুহৰ মাজত সহযোগিতা, সহানুভূতি ইত্যাদি বিভিন্ন ধৰণৰ সকাৰাত্মক গুণৰো অৱস্থিতি আছিল। আকৌ সমালোচকসকলে এইটোও মত পোষণ কৰে যে সামাজিক চুক্তি তত্ত্বই মানুহ, ব্যক্তি আৰু ৰাষ্ট্ৰৰ মাজৰ সম্পৰ্ক এক অংশীদাৰিত্বমূলক অংশ, এক পাৰ্টনাৰশ্বিপ বুলি কৈছে। কিন্তু সমালোচকসকলৰ মতে এইটো কেতিয়াও সম্ভৱপৰ নহয়। ৰাষ্ট্ৰ আৰু ব্যক্তিৰ মাজত সম্পৰ্ক সদায় এক হিউমেন পাৰ্সপেক্টিভৰ পৰা গণ্য কৰা হয়। যদিও থমাছ হবছৰ সামাজিক চুক্তি তত্ত্বটো বিভিন্ন দিশৰ পৰা সমালোচনা কৰা হয়, কিন্তু বিশেষকৈ ৰাষ্ট্ৰৰ উৎপত্তি ব্যাখ্যা কৰাত এই তত্ত্বৰ অৱদান কোনেও নুই কৰিব নোৱাৰে। এই তত্ত্বই এটা নিৰ্দিষ্ট দৃষ্টিকোণৰ পৰা এইটো উল্লেখ কৰিছে যে মানুহৰ মাজত হোৱা চুক্তিৰ ফলস্বৰূপে ৰাষ্ট্ৰৰ সৃষ্টি হৈছে। ধন্যবাদ।